কলিয়াবৰৰ বান পৰিস্থিতি কিছু খাম কাটিছে যদিও এতিয়াও কিন্তু আশ্রয় শিবিরতে বহুলোকে আশ্রয় লবলগীয়া হৈছে স্কুল বিদ্যালয় পথৰ কাষত বা ৰাস্তাৰ কাষত এতিয়াও শিবির স্থাপন কৰি বহুলোকে আশ্রয় লৈ আছে আৰু মই এই মুহূৰ্তত উপস্থিত আছো কলিয়াবৰ তিনিআলি শংকৰদেৱ শিশু নিকেতন য'ত এই অঞ্চলটোৰ বহুলোকে আশ্রয় লৈ আছে আৰু এই মুহূৰ্তত মই এক দৃশ্য দেখুৱাম এই বিদ্যালয়ত এনেদৰে এজন কলিয়াবৰৰ সুবিধাবান ব্যক্তিয়ে কেইজনমান তেওঁ বন্ধুৰ লগ লাগি এইদৰে ইয়াত তেওঁলোকৰ এনেদৰে খাদ্য প্ৰস্তুত কৰি অকল বিতৰণ নহয় তেওঁলোকে নিজাববীয়াকৈ খাদ্যত এনেদৰে খাদ্য প্ৰস্তুত কৰি এই বৰ্ণাঢ্যক খোৱাবলৈ তেওঁলোকে চেষ্টা কৰিছে আৰু এই চেষ্টা সকলোৱে শলাগ লৈছে আৰু কলিয়াবৰৰ শান্তিপুৰৰ যুৱক প্ৰাণজিৎ হাজৰিকা তেওঁ নিজাববীয়া খৰচত তেওঁ বন্ধুক লগত লৈ এনেদৰে এই বিদ্যালয়ত থকা আশ্ৰয় শিবিৰত খাদ্য প্ৰস্তুত কৰি বৰ্ণাঢ্য খাদ্য যোগান ধৰিছে আমি দৃশ্য দেখুৱাম এয়া দেখুৱাইছোঁ এই মুহূৰ্তত বৰ্ণাঢ্যসকল ইয়াত আছে তেওঁলোকে এনেদৰে খাদ্য গ্ৰহণ কৰি থকা আমি দৃশ্য দেখুৱাইছোঁ আৰু ইয়াত যিগৰাকী ব্যক্তিয়ে উদ্যোগ লৈ এই যি পদক্ষেপ লৈছে বা এই বৰ্ণাঢ্য কাষত থিয় দিছে তেওঁলোকৰ দুখৰ সমভাগী হৈছে আমি সেই ব্যক্তিগৰাকীৰ পৰাও মন্তব্য ল'বলৈ চেষ্টা কৰিম যিহেতু আজি আপুনি এক ভাল কাম কৰিছে বৰ্ণাঢ্য খাদ্য যোগান ধৰিছে ইয়াতে মোটামুটি 70-80 জন তেনেকৈ পঞ্চায়ত অফিচত মোটামুটি 155 জন মোটামুটি 350-400 মানুহৰ কাৰণে খানাৰ ব্যৱস্থা কৰিছোঁ মানুহৰ দুৰ্দশা দেখি আমাৰ পৰিয়ালে বিৰাট মৰ্মান্তিক হৈছোঁ আৰু সেইটো কাৰণে আমি আগবাঢ়ি আহিছোঁ যি যত্নিত সহায় কৰিব পাৰোঁ মানুহক নিশ্চয়কৈ এইগৰাকী ব্যক্তিয়ে কলিয়াবৰ এইগৰাকী ব্যক্তিয়ে এনেদৰে এইসকল বৰ্ণাঢ্য খাদ্যৰ যোগান ধৰিছে অকল চাউল দালি সামগ্ৰী আনি বিতৰণ কৰা নাই ইয়াত আনি প্ৰস্তুত কৰি তেওঁলোকক এইদৰে খাদ্য তেওঁলোকক আগবঢ়াইছে আৰু আমি এই দৃশ্য দেখুৱাইছোঁ এয়া হৈছে কলিয়াবৰ তিনিআলি শংকৰদেৱ শিশু নিকেতনৰ দৃশ্য য'ত ইয়াত কেইবাটাও পৰিয়ালে আশ্ৰয় লৈ আছে ইয়াৰ লগতে ৰাস্তাৰ কাষতো বহুলোকে আশ্ৰয় লৈ আছে প্ৰায় 300 লোকক এনেদৰে আজিৰ দিনটোত খাদ্য তেওঁলোকে আগবঢ়াইছে আৰু আমি সেই দৃশ্য দেখুৱাই আছোঁ এইখন বিদ্যালয়ত আশ্ৰয় লোৱা এই স্থানৰ পৰা য'ত এই মুহূৰ্তত বান পৰিস্থিতি কলিয়াবৰ কিছু খাম কাটিছে যদিও কিন্তু এতিয়াও ঘৰলৈ উভতি যাব পৰা পৰিৱেশ কিন্তু হোৱা নাই আৰু আমি দেখুৱাই আছোঁ এই বিদ্যালয়খনত কেনেদৰে খাদ্যত প্ৰস্তুত কৰি এইসকল বৰ্ণাঢ্যক আগবঢ়াইছে এই কলিয়াবৰ এজন সুবিধাবান যুৱক প্ৰাণজিৎ হাজৰিকা তেওঁ ঘৰ শান্তিপুৰত তেওঁ এই বৰ্ণাঢ্য দুৰ্গতি দেখি তেওঁ নিজেই আগবাঢ়ি আহিছে আৰু নিজাববীয়া প্ৰচেষ্টাৰে এনেদৰে দেখা গৈছে বৰ্ণাঢ্যক খাদ্যৰ যোগান ধৰিছে আমি আৰু দৃশ্য দেখুৱাম এয়া দেখুৱাইছোঁ তেওঁলোকৰ পৰিয়ালটো এইদৰে বৰ্ণাঢ্যক খাদ্য আগবঢ়াইছে আমি সেই দৃশ্যও দেখুৱাম এই মুহূৰ্তত তেওঁৰ পত্নী তেওঁ কন্যা ইয়াত আছে তেওঁলোকেও এই বৰ্ণাঢ্যক খাদ্য যোগান ধৰা দেখিছোঁ আৰু দেখা গৈছে এক ভাল পদক্ষেপ যিহেতু এই সময়ছোৱাত বৰ্ণাঢ্য কাষত তেওঁলোকে দুখৰ সমভাগী হৈছে তেওঁলোকৰ কাষত থিয় দিছে আৰু তেওঁৰ বন্ধুবৰ্গও আছে আমি তেওঁলোকৰো পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম দেখা গৈছে ইয়াত বহু লোক কিমান লোক আছে ৰাষ্ট্ৰলৈ ইয়াতে 70 জন আছে কলিয়াবৰ তিনিআলিত কলিয়াবৰ তিনিআলি ডিভাইডৰ প্ৰায় 80-85 জন আছে পঞ্চায়ত অফিচ আমাৰ কৈদল গাঁও পঞ্চায়তৰ অফিচ আৰু মইনা পাৰিজাত মিলাই প্ৰায় 100-100 ওপৰ মানুহ আছে সম্পূৰ্ণ বানপানীৰ কবলত পৰি আছে ইয়াতে আজি 2 তাৰিখৰ পৰাই আছে ইয়াত সকলো তিনিআলি ডিভাইডাৰত আছে পঞ্চায়ত অফিচত আছে আৰু আমাৰ নাই নাই পৰিৱেশ এতিয়ালৈকে অহা নাই নিশ্চয়কৈ এতিয়াও কিন্তু সেই বান পৰিস্থিতি খাম কাটিছে যদিও কিন্তু তেওঁলোকে নিজৰ ঘৰখন লৈ উভতি যাব পৰা সেই পৰিৱেশ ঘূৰি অহা নাই আৰু যাৰ ফলত এনেদৰে এই বিদ্যালয় যিখন কলিয়াবৰ তিনিআলিত আছে শংকৰদেৱ শিশু নিকেতন এই বিদ্যালয়ত অস্থায়ী শিবিৰত তেওঁলোকে আশ্ৰয় লৈ আছে কেইবাটাও পৰিয়াল আছে আৰু সেই পৰিয়ালে 2 তাৰিখৰ পৰা ধৰি এই স্থানতে আশ্ৰয় লৈ আছে আৰু এইসকল লোকক প্ৰশাসনে খাদ্য সামগ্ৰীকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কৰিছে যদিও স্থানীয় দল সংগঠনো আহিছে ব্যক্তি বিশেষে আহিছে আৰু এনেদৰে দেখা গৈছে এইসকল লোকৰ কাষত থিয় হৈছে আৰু ইয়াত খাদ্য সামগ্ৰী বিতৰণ কৰাৰ লগতে খাদ্য প্ৰস্তুত কৰি এইসকল বৰ্ণাঢ্যলৈ আগবঢ়াইছে আৰু এই কাৰ্যক সকলোৱে শলাগ লৈছে।